এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি প্লান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স তই এশ বিঘা মাটিৰ মালিক তোৰ যিয়েই নেহেৰাওক তই কিনি ল'ব পাৰিবি চিয়'ৰ ভোলাক ক'ব ছাৰ ঘূৰি দিবা ক'ব আপুনি সি নামানে এটা কাম কৰ থানাত গৈ কেছটো দি দে অন্য ৰাস্তা নাই বুজিছ নে কি কওঁ এনে কথা ক'বাক লাগি যিবা কৈ পেলাই লাগছিল ফাল্টু মানুহটো ফাল্টু মানুহৰ লগত কথা পাতবা কিয় ওলাই আহিছ কথা পাতবা নাই মোৰ চুলিত মাৰা লবাদ্দালতে থাকি গৈছিল চাওঁ থকচোন অ' প্ৰেমবাই আজি লক্ষণসমূহৰ বিষয়ে কথা পাতিম হওক কি হ লক্ষণ প্ৰেম এটা ৰোগ এই ৰোগৰ লক্ষণ আৰু প্ৰতিকাৰ সম্পৰ্কে বিতংভাৱে আলোচনা ও এক আলোকপাত তুমি নহ'লে একে আহি ভাল নালাগে হাজাৰ হওক তোমাৰ যোগেদিয়ে চিনাকি দেচোন ইটা মোতকে তোৰে চিনাকি বেছি হৈছে হলি কি হ'ব কামটোৱে নহ'ল হাফিজ ভাই বেয়া নাপাব দেৰিয়ে হ'ল ৰাতিপুৱা সময়কণ দোৱা দৈ সময় যে দোৱা দৈকে স্কুললৈ ওলাই যাব লাগে গা পা ধুই হ'ব দিয়ক কোনো কথা নাই এইটো নিয়কচোন কি আনিছে এয়া মাগুৰ মাছ দুটা আছে দিয়ক এথেন ৰান্ধিলেও ৰান্ধিব পাৰিব জীয়েত হ'লেও জীয়েত হ'ব পাৰিব কিয় আনিছে আপোনাক খাবা দিছোঁ দিয়ক খিলি চাকৰিটো হ'লে আৰু আনি দিম প্ৰেমলতা অ' ছাৰ দেখিছেনে হাফিজ ভাই কান্দ খোৱা খোৱা মাগুৰ মাছ মুৰ্গী কণী খোৱা যি খোৱা খোৱা কপাল বৈছা সকলোৰে কপালত এইবোৰ ব্যৱস্থা নাথাকে মাষ্টৰ ভাইজান খিলি এখেতক মস্ত ভাল পায় মৰমতে দি পঠাইছে মই আহোঁ দিয়ক কি যে হ'ব বেয়াই লাগে বহক ছাৰ কিহৰ বেয়া লাগেহে পাৱাত আছা চাকৰি দিবা খাইছা আৰু মিছা ক'লে কিডাল হ'ব প্ৰেমলতা যিখন কপাল হেডছাৰৰ সেইখন কপাল নাই ভোলাই মালতী চাকৰিৰ নামত হেডছাৰক খুটকণ এটাও খুওৱা নাই বৰং হেডছাৰৰ পৰা খাইছে অ' ছাৰ হাফিজ ভাইয়ে যে মোক মাগুৰ মাছ দিছে কাৰো আগত নক'ব কিন্তু বৰ লাজ পাম মই সাউতকৈ মাগুৰ মাছৰ জোল ৰান্ধিম আৰু ভাত আপুনিও খাই যাব ছাৰ বহক তাৰমানে ৰীতা ৰঙা গোলাপ অ হেল্ল কবিতা আৰু কবিৰ নাম একাকাৰ হৈছে কবিতাৰ নাম ৰঙা গোলাপ আৰু কবিৰ নাম ৰীতা ৰাজবংশী তাকে মই ভাবিছো চৰি দা ৰীতা ইটা পঢ়ো না পঢ়া দাড়ি কমা গেলাত ৰবা গোলাপজুপিত ৰঙা গোলাপৰ পয়োভৰ ঘটিছে হওক তাৰমানে কি বুজি পালাক না পয়োভৰ তাৰমানে আক মনমান ৰঙা গোলাপ ফুলছি ফুলডালো এইকাৰণেতো মই কবিতা নপঢ়োঁ এডাল গোলাপত এক মোন মানে চল্লিশ কেজি গোলাপ ফুলিব পাৰেনে সেগলা আৰু নিয়াৰত ফুজি এক কুইণ্টল নহ'ব না এই এইবোৰ একেবাৰে অসম্ভৱ কথা অ হেল্ল কবিৰ ভাষাত কবিৰ কল্পনাৰ সাগৰত অসম্ভৱবোৰো সম্ভৱপৰ হৈ পৰে হওক দে আগত দেখি নাৰু পৰা মাগুৰ মাছৰ জোলকণ কিন্তু তামাম হৈছে দেই মই ৰুমৰ পৰা ভয়তে সোনকালে ওলাই আহিছো কপাল ভাল খাবলৈ পাইছো কিহৰ ভয় কবিতা পঢ়াৰ ভয় এনিৱে মাছৰ জোলকণ কিন্তু মানিছো দেই হাফিজ ভাই তামাম খুৱাইছে হেডছাৰে শুনিলে জ্বলিব কিন্তু তুমি কবলৈ মানা কৰিলা নহয় জ্বলিলে জ্বলাব মোৰ অকণো আপত্তি নাই মইতো চিগাৰেট নাখাওঁ খিলি চাকৰিটো কাৰণে হাফিজ ভাইয়ে প্ৰেমলতাক মাগুৰ মাছৰ উৎকোচ দিছে মাগুৰ মাছেৰে ভাত খালো প্ৰেমলতাই কিন্তু ছাৰ ভোক কৰিছে দেই আহোঁ দিয়ক আহা আহা এতে কথা পাতো আহা অ হেল্ল'
খুব টানি আনছো আ বাড়ির দেখি মই কামরে পাখরা করে ফেলবো নম্র আহা মর কামারো বহা বহা তাতে আপা চলি থাকা ঘরটুত হেঙ্গে কথা পাতি থাকবা নাঙ্গে কেনাই জেকা লাগা ঘর ইমান টেকি এতে কথা পাতি মজা লাগব তাই হেঙ্গে কে টানি আনছে পিছত দেখি কথা পাতবা চাখে শুনিতা বাই কুক টানি আনছি মর কামারো কথা পাতবা পারি এতে তুমি নুগে আইবা লাগে হাতত ধরি টানি আনলাক না আইবা নাঙ্গে হেঙ্গে তাইর লগত কিয়া হে তাই যে এটা বেমার আছে জানো না মোর বেমার কি বেমার হে সুনিতা বাই তাই কৰু বুলি নকৰে দাসুন হিতাহিত জ্ঞান হৰে যায় হে দৰি তাইৰ লগত আকলাই আউচৰিয়া জাগাক নাচবা কি বকিয়ে চহা এগলা সুনিতা বাই তই মনে মনে থাকচোন নাচকে পাবা লাগে বেমাৰৰ কথাহে কম মোৰ বেমাৰ সুনিতা বাইক কথাখিনি কবা নেদকিয়া কওক বাইদেউ কওক কেতিয়াবা তাই ৰুমৰ পেৰে কথা পাতি থকাৰ পৰা টানি আনি আউচৰিয়াত দগ্ৰা মাৰান দে কি বেমাৰ দাসুন তাইৰ এইটো মাৰো বুলি নামৰে মায়ৰ পৰি যায় ও সুনিতা বাই ৰহে কচু যিহেতু কথাখিনি কবা দি আগে কাবাক মাৰিছিল নাকি ও আমাৰ গাঁৱৰ বহুতক মাৰিছি এতেও ধৰ্মখুৰা জীয়া কওক জীয়া অ বৈদ্য মাৰান দিছি ও তাইকতো আউচৰিয়াত গেলি নিবাই নাপলাক চাতলতে মাৰিছি ঐ মোৰ মায়া তই মই গেলো তা অ ৰীতা ৰীতা অ ৰীতা শুনাচোন খেল দে একলাগি ফালতু বকি আছ সুনিতা বাই তোক প্ৰটেকশ্যন দি আছো এ বুৰবুৱা কাপি কেতিয়াবা ৰীতা আহি বুধেদাৰ লগত কথা পাতি থাকক তই আহি জীয়াক মাৰা দি ডগ্ৰা মাৰান দি লাগক হাকাৰ তেতিয়া এইটো এটা বেমাৰ বুলি কৈ হাৰি যাব পাৰিম অ ইতা মই মাৰিলি আউচৰিয়াত দেখি মাতি আনি মাৰিব লাগিব দে ৰৈ গ'ল যে আচ্ছা চুতীয়া এই নতুন মুদ্ৰানীতিটোৰ উদ্দেশ্য কি কওকচোন এক যুগান্তকাৰী কাম হৈছে ছাৰ ভালক ভাল বুলিতো কমেই অহ ৰাম মই ভাল বেয়া সোধা নাই উদ্দেশ্যটো কি কলা ধনৰ প্ৰয়োগৰ ৰোধ কৰা দুৰ্নীতি দুৰাচাৰ ভ্ৰষ্টাচাৰ এইবোৰ বন্ধ কৰা এইবোৰত চৰকাৰে বিশেষ গুৰুত্ব দিছে নহয়নে হয় ছাৰ দুৰ্নীতি দুৰাচাৰ এইবোৰ বন্ধ কৰিবই লাগিব মাত্ৰ আত্মশুদ্ধি আমাৰ মাজত সেই বস্তুটোৰে অভাৱ হয়নে চুতীয়া হয় হয় ছাৰ বৰ অভাৱ বহুত ডাঙৰ ডাঙৰ কৰাপ্টেড অফিচাৰ কিছুমানক বৰ্তমান চৰকাৰে জেললৈ প্ৰেৰণ কৰি আছে আৰু তেওঁলোকৰ ওপৰত এতিয়া তদন্তও চলি আছে এইবাৰ কিন্তু আচল তদন্ত হ'ব আচল তদন্ত কি আচল তদন্ত ছাৰ আগৰ তদন্তবোৰ আছিল তৎকালে অন্ত তাকেই বোলে তদন্ত কিবা এটা জেং লাগিলে চৰকাৰে তদন্ত কমিটি গঠন কৰি দিয়ে কোনোবা খোজকৰ বিষয়া এজন ধৰা পৰিল তদন্ত কমিটি বহুৱাই দিলে ৰাইজেও লাহে লাহে কথাবোৰ পাহৰিলে তদন্ত কমিটিয়েও ঘোষকৰৰ পৰা উৎকোচ লৈ তদন্ত সামৰিলে এ আছিল আগৰ তদন্ত এতিয়াৰ তদন্ত বেলেগ ছাৰ কাঢ়া তদন্ত দোষীয়ে শাস্তি পোৱা নিৰ্দোষীয়ে বাচি যোৱা তদন্ত মোক এটা সহায় কৰিব পাৰিবনে চুতীয়া কওকচোন ছাৰ হাফিজৰ পৰা প্ৰেমলতাই মাগুৰ মাছ হাঁহৰ কণী মুৰ্গী এই উৎকোচ লৈ থকা এটা ভিডিঅ' ফুটেজ লৈ দিব পাৰিবনে ৰাগ উঠলে চবকে পহু কব দিয়ে মনে মনে থাক না মোর কিবা কথা চথা কবা মন যা নাই কিবা কো আবেহি একো কথা নাথকিলি গালি কে পারা তুমি এনেকৈ মুখখন জাপে থাকলি কেম্বা লাগে হাপেহি কাৰ ফোন নধৰা কিয় মৰণ নহ নধোৱা এইটো ফোন মই কাৰ ফোনে হওক নেখ ভোলা কুকুৰৰ ফোন হাতাৰ ফোন কিয় ধৰা নাই ঐ বাখন্দু নিজকে কি বুলি ভাবাই তই ৰাজকুমাৰ এশ বিঘা মাটিৰ মালিক ৰাজাৰ দৰে থাকি তই কি সেইটো নাভাবা কিয় বান্দা ফোন কিয় ধৰা নাই মোৰ ফোন ইচ্ছা হলি মই ধরিম ইচ্ছা হলি মই নধরু কি হল ইতা দরে হইছি কি আকো নাই আবি বুয়া বান্দারে আমার তাকে গেছিল
ও মই বেছি তাক পাত্তা নিদিলো না, সেইকাৰণে খং উঠি আছে। ঐ জলজুনাক ঠাইৰ পৰা আহোঁ। অবৰে মোক কিবা বুৰ্বখন পায় নেকি হে? স্বাৰ্থ লাগিলে মানুহে মোক ৰাগাল ধৰিব, আৰু স্বাৰ্থ নাথাকিলে লাটমাত দিব। মই কি চব সহ্য কৰি যাম? বান্দা যাবি না নাযাক? এ বেহী এক যাবা কো, মোৰ কিন্তু মাথা চাথা গৰম হৈ যাব। এ কিবা খং উঠব, মাছ তালুতে গুলি দিমে এই বান্দাৰ। তোৰ আজি কি হৈ থাকে মই নাজানো, কিয় এটাই এটাক এনেকে কামৰে থাকা? ইত্তে ভাল ইত্তে বয়া, আৰু সহ্য কৰাৰ দিন গেল পেহি। যি বয়া হলো হলোৱে, আৰু ভাল হত নাই। এক মই চেলে দি তেহে মই শান্তিত ঘুমাম। আজি রাধেশ্বরী বৌক লাগাল পাইছিল হে? রাধেশ্বরী বৌ? ও আমার লগত যে সস কাকা মারা যে গেছে, সস কাকার বৌ রাধেশ্বরী বৌ। ও ও বৌ কেনে আছে? ভালে দে, চলি কেটাও কামে কাজে লাগছে, নাইটা সানা এটাও হয়েছে বলে। ভালে বলে দে, বই বলে বড় ঠোগা ঠোগা আচার বানো। মই এক বটল জালার আচার দিবা কৈছো, বই দিম বলে কৈছে, যি দাম লাগে মই দি দিম। ভাল কাম করছে দিয়ক, আচার অল্প হলি ভাতকেটা শান্তি খাব পারিম। হেই আচার আমি খাবাক লগে নহয়ে প্রেমলতাক দিবাক লগে আচার। ঐ প্রেমলতাক মাগুর মাছ খুয়া আচার খুয়া যি খুয়াই খুয়াই থাকা, মোর লগত মুঠতে উপরা উপরি নকরিবা। শুনছ না আফিস ভাই, দোকে কিন্তু ওয়ার্নিং দিলু মই। হাও ও কিয়া হওয়া? আপনি এটা মূর্খ দিয়ক, আপনাক দেখা পাই মোর হাই উঠছে। হেরি আপনি আছে মোর ঘরের বারান্দার, আপনাক তো মই বয়াকে কবা নোরু। নাই খিলি যা, চা অল্প আনি দি যা। ইয়াই তেখেতে আমাক ওয়ার্নিং দিবে আইছি, আপনি আর তেখেতক চা খুয়াব? ও মই কিন্তু তামসা করা নাই, ও খং উঠে দলবা তুমি, ও মোর খং তুমি দেখা নাই অফিস। শুকনা গরম নেদেই খব দিয়ক, কিবা খং উঠব মোর ঘরত থাকা কথা পাহেরি যাম। কি করবা তুমি বা? আল্লাহ কসম ঘরত যাও, এখেতর রাগ উঠলে সবকে পহু কব দিয়ে। শুনছে না এথেন, খরক যায় ভালো হবো আপনার। এই বিষ খিলি আকলা নকরিবা, কিবা খং উঠব? এই খিলি হাঙার দিয়া বাড়ি জানাল, ইয়াক উইলে নি ডগরা কুপন দেউ যা। এই বিষ কিবা খং উঠব? তোমাক মই ইতে ঘরের ভিতরতে হজম করি ঘরের ভিতরতে কবাত দিবা পারু বুঝছ? আমি দীপ্রাক লেগে কি রান্ধুয়া? তাকে তোয়ে কথাই বাত্রাই দেরিয়ে হল, আকো বেশি রান্ধবা নালগে দে, ভাত আর আখান সুন্দরকে তরকারি বানে থো। ও সুন্তা ভাই কি গুছ? ভাত ময়ে রান্ধু দে মাই। আমি থাকাওতে তুমি কে রান্ধবা? দাদাই মোক ফোন করি করি মাতি আনছি, ভাত জয়া রান্ধব? রান্ধিম দা, হলিও কিছুমান কথাত মনটুত মস্ত দুঃখ লাগে জানো না। কিয়া? ইমান মাথাটো বিয়ে আছে, হাড্ডা কবি অপা খাই খাই গেষ্টিক বাইছি, মাথাটো ঘুরেও আছে, তাকে কং বুলি আহতে ভাত রান্ধবা লগে দিলা। রান্ধিম দা। ওই ছাগেলি কিমান নাটক করা? চাহে আমে অসুখ হলিও নাটক করা হয়ে, এনার মতে দেখা পাও অসুখ গেলায় অসুখ, দেখা নাপাও ভিতরের বেদনা গেলা নাটক করা। আপনার যে মুরগি ওই মুর ঘুরোই হেগলা সব নাটক। হা তোরও হেঙ্কে বইয়া লাগছি। ও মোর আর মাথার বিহিত আছে না, আপনার মাথাটো বইয়া এ লাগে, বিহিত নাই। বুড়া বাসুদেওর কৃপাত মোর বিহিতো নাই র, মোর আছে। ওই গাড়ি হুয়ার কিমান নাটক করা? ইত্তে রান্ধিম, দামরা গড়ি সেরাবা নরাকে আক্কাই মারি দিলি তোর মাথার বি গা বইয়া লাগা সব ভাল হয়ে যাব। আ লাজ আছে যদি তরকারি খান কাটি দি। যা এমাই ধরা ধরি কর যা। আপোনালোকেও যে কথা কিছুমান কয় নহয়, কিবা খং উঠি যায়। খং উঠিলি কিবা কৰিব নাকি হে মোক? আমি আৰু কি ডাল কৰিম, খং ৰাগ গালি গালাজ যি কৰে আপোনালোকেহে কৰিব, আমি এঠাইৰ পৰা আহি আন এঠাইত আছোহি, মনে মনে থাকিবলৈ বাধ্য। আপোনাক মনে মনে থাকিব কোৱা নাই নহয়, মই জয়াৰ লগত চেনি খাবাই আগ দিছোঁ। তোমাক পিস্তল দেখাইছিল? ফুল দেখছ য, ফলাই পিস্তল কত পাবো? হা কি কয় দিয়ক, মাথাত লগে দিছে মোর। মই তো ফুটে দেহনে পালো। তুমি শিওর না একদম?
কিবা খেলনা পিস্তল নেকি? কি কয় দিয়ক, হসা পিস্তল দৌড়ে লাগিল গা। চাকরি রয়ে গাই যা লাগছে দিয়ক। কিহর চাকরি? কয় খিলি খঙতে মোর কপনি উঠি আছে। স্কুলৰ ৰান্ধনি চাকৰিটো ওলছি না। মই লাগি আছো প্ৰেমলতা বাইদেউৰ লগত, আৰু তেখেতে লাগি আছে হেড ছাৰৰ লগত। প্ৰেমলতাৰ পাৱাৰ বেছি না, আমাৰ চাকৰিটো হোৱাটো ফাইনেল। সেইকাৰণে সি মোক পিষ্টল দেখুৱাইছে। হামমাৰি চাকৰি প্ৰেমলতাই চাকৰি দিব? অ হেডমাষ্টাৰ ভেল্টি ৰ'ব, সেয়ে কাৰবাৰ। প্ৰেমলতা বাইদেউৰ ওপৰত ভাল না, আমাৰেই হ'ব। ডেকা ভোলা কেৰপাক উঠাই দিয়ক। কেৰপাক নালাগে বাইদেউ, ভোলাকে উঠে আনক। মিছা ক'লে কি হ'ব, কেৰপাৰ কোনো দোষ নাই, ভোলাক উঠে আনলি পিষ্টললৈ যাব। এতে প্লাষ্টিকেদি মেৰে পিষ্টলটো লুকাই ৰ'ব লাগিব। এইটো পালি থানাত কি হৈ নাজনো, কেৰপাইটো মোৰ জীৱনে খাব। নমান ঠাণ্ডা আনলি আৰু উলিয়াই লওঁ। গাটো সিমান ভাল নহয় বুঝিছেনে, কিবা ভাইৰেল ফিভাৰ যেন লাগিছে, সেইকাৰণে সোনকালে গুচি আহিলো। আৰু এটা ক্লাছ আছিল, প্ৰিন্সিপাল ছাৰে কনচিডাৰ কৰি দিলে। আপুনি ভাল বাহানা বনাই দিয়ক হয়না। কি বাহানা কৰিলো? গা বেয়াৰ বাহানা? এই সঁচাকে মোৰ গাটো ভাল নহয় বুঝিছেনে। জয়া আহিলি আপোনাৰ গা বেয়া হয় হয়না? জয়াৰ লগত বেছি চেনি নাখাব কিন্তু। হাজাৰক জানেতো চাকৰিটো হ'লেহে মই জয়াক বিয়া কৰাম। আপোনালোকেও যে কথা কিছুমান কয় নহয়, কিবা খং উঠি যায়। খং উঠিলি কিবা কৰিব নাকিহে মোক? আমি আৰু কিডাল কৰিম, খং ৰাগ গালি গালাজ যি কৰে আপোনালোকেহে কৰিব। আমি এঠাইৰ পৰা আহি আন এঠাইত আছোহি, মনে মনে থাকিবলৈ বাধ্য। আপোনাক মনে মনে থাকিব কোৱা নাই নহয়, মই জয়াৰ লগত চেনী খাবাই হাক দিছোঁ, বেলেগে ক'তো কোৱা নাই। শুনক, বেলেগ এতিয়া চেনী খোৱা ব্যৱস্থা কৰি দিব পাৰোঁ। কি ক'লে? সুনীতাৰ লগত চেনী নাখায় কিয়া? অনাবৰতে লাগবা নোহোৱা কথাবোৰ কৈ থাকে আপুনি, মই যাওঁ। অ ডেকা ডেকক, কি অ মই ৰাজু তাৰ খবৰ, মোক নুসুধিব থানাক মই কিয়া হে ইতে যাম। অ গেলোৱে মই। আঘোণ মাহৰ মিঠা ৰ'দ কাচলি খিৰিকিৰে সোমাই আহি ৰীমাৰ মুখমণ্ডলত পৰিল হয়। ৰ'দৰ উত্তাপটো তাই অন্তঃকৰণে উপভোগ কৰিলে। আঘোণমহীয়া ৰ'দ গাঁৱত পল্লি চেঙা লাগি দি। ডেকা যাওক, যিকোনো প্ৰকাৰে ভোলাক ইয়াত লাগে। ময়ো যাওঁ আহক, আপুনি একফালে বিচাৰিব মই একফালে বিচাৰিম। তই ভোলাক বিচাৰিবি? অঁ, আজি দিনত সিয়ে মোৰ বেছি শত্ৰু, তাক লকাব ধৰে, পিহি দিয়ক, পানীও খাব নিদিব। কাই আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজ হেয়ার কালার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, বি প্লান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং আর নেরোলেক সুরক্ষা।